নমস্কাৰ, ইয়া লাইভ আৰু ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী। এতিয়া বিতং খবৰ। ৰূপহীহাটৰ বৰপেটাত নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাডৰ দলক দুৰ্বৃত্তৰ আক্ৰমণ। নিশা জাতি জুং লৈ দুৰ্বৃত্তৰ আক্ৰমণ কৰে দলটোক। দুৰ্বৃত্তৰ আক্ৰমণত বাহনৰ ক্ষতি সাধন হৈছে। আৰক্ষীৰ জোৱাৰ ঘাটিত অভিযান চলাবলৈ গৈছিল আৰক্ষীৰ এই দলটো, আৰু তেনে সময়ছোৱাতে দুৰ্বৃত্তৰ সৈতে সংঘাতত লিপ্ত হয় আৰক্ষীৰ এইটো দল। ঘটনাত জড়িত ছয় দুৰ্বৃত্তক ইতিমধ্যে আৰক্ষী আটক কৰিছে। আৰক্ষীৰ জালত পৰিছে হাছমত আলী, খাইৰুল ইছলাম, মুজাকিৰ আলম, হীৰা গোৱালা আৰু কুলদীপ মুণ্ডা। ৰূপহীহাটত এই ঘটনা সংঘটিত হৈছে। নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক স্কোৱাডৰ দলক চলালে দুৰ্বৃত্তই আক্ৰমণ। নিশা জাতি যোগ লৈ দুৰ্বৃত্তই এনেদৰে আক্ৰমণ কৰে দলটোক। আক্ৰমণত আৰক্ষীৰ বিস্তৰ ক্ষতি সাধন হৈছে। বাহনৰ লগতে আৰক্ষীৰ দলটো যি জোৱাৰ ঘাটে চলাবলৈ গৈছে তাত এইসমূহ ইতিমধ্যে ঘাটি উচ্ছেদ কৰা হৈছে। সমানভাৱে এইসমূহ জাতি যোগ দুৰ্বৃত্তৰ দলটোৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীৰ এই দলটোৱে। ঘটনাৰ জড়িত ছয় দুৰ্বৃত্তকো আৰক্ষীয়ে ইতিমধ্যে আটক কৰিবলৈ সক্ষম হৈছে। ৰাজ্যত পুনৰ বৃদ্ধি পাবলৈ ধৰিছে কোভিডৰ সংক্ৰমণ। সোমবাৰে একেদিনাই আক্ৰান্ত হৈছে 2198 জন লোক। কামৰূপ মহানগৰত 760 জন কোভিডত পজিটিভ চিনাক্ত হৈছে। বিগত 24 ঘণ্টাত 2 জন লোকৰ কোভিডত হৈছে মৃত্যু। ৰাজ্যত কোভিড আৰোগ্যৰ হাৰ হৈছে 97.71%। ৰাজ্যত কোভিড আক্ৰান্তৰ হাৰ হৈছে 4.49%। কোভিডৰ খবৰ। পুনৰ সংক্ৰমণ ইতিমধ্যে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ৰাজ্যজুৰি। সোমবাৰে একেটা দিনতেই 2198 জন লোক আক্ৰান্ত হৈছে। কামৰূপ মহানগৰত 760 জন আক্ৰান্ত। বিগত 24 ঘণ্টাত 2 জন লোকৰ হৈছে মৃত্যু। ৰাজ্যত কোভিড আৰোগ্যৰ হাৰ 97.71%। মাজুলীত বৃহৎ পৰিমাণৰ সুৰা জব্দ কৰা হৈছে। মাজুলীৰ জেংৰাইত উদ্ধাৰ কৰা হৈছে 16 কাৰ্টন বিলাতী সুৰা। মোৱামাৰী গাঁৱত এজন লোকৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে সুৰাখিনি। অজিত পেগু নামৰ লোকজনৰ ঘৰত উদ্ধাৰ কৰা হৈছে 517টা বিলাতী সুৰাৰ বটল। বিগত 2 সপ্তাহ ধৰি জেংৰাই মুখত আৰক্ষীয়ে চলাই আছে সুৰা বিৰোধী অভিযান। অভিযানত এই পৰ্যন্ত 1738টা অবৈধ বিলাতী সুৰাৰ বটল উদ্ধাৰ কৰা হৈছে। মোৱামাৰী এলেকাত মদৰ অবৈধভাৱে অবৈধভাৱে আনি ৰখা হৈছে। সেই খবৰটো পাই আমি থানাৰ পৰা গৈ তাত অজিত পেগু নামৰ এজন ব্যক্তি তাতে আটক কৰা হৈছে। তেওঁলোকে পৰিত্যক্ত ঘৰ এটাত টোটেল 571টা মদৰ বটল পোৱা গৈছে। গোটেইখিনি থানালৈ লৈ অহা হৈছে। অভিযুক্তজনক লৈ অহা হৈছে। তেওঁক সোধা পোছা কৰি থকা হৈছে। এইটো আমাৰ ভৱিষ্যতলৈকে চলিয়ে থাকিব এইটো হেৰিতে। গতিকে আমাৰ এটা কথা, মাজুলী যিহেতু আমাৰ ড্ৰাই ডিষ্ট্ৰিক্ট, ইয়াতে মদৰ প্ৰচলনটো বন্ধ হ'ব লাগে আৰু তাৰ কাৰণে আমি কাজিৰঙাৰ দুৰ্গাপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দ্ৰুতবেগী চুইফ্ট ডিজায়াৰ আৰু ট্ৰেভেলাৰ মুখামুখি সংঘৰ্ষত গুৰুতৰভাৱে আহত শিশুসহ 5 জনক লোক। দলঙৰ ৰেলিং ভাঙি ওলমি ৰয় দুৰ্ঘটনাগ্ৰস্ত ট্ৰেভেলাৰখন। দুৰ্ঘটনাত ট্ৰেভেলাৰখনত থকা আৰক্ষীৰ লোকসকলো আহত হয়। আহতসকলক বোকাখাট অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। জনাইছো কাজিৰঙাৰ দুৰ্গাপুৰত এই ভয়ংকৰ পথ দুৰ্ঘটনা। চুইফ্ট ডিজায়াৰ আৰু ট্ৰেভেলাৰ মুখামুখি সংঘৰ্ষ, যদি ইতিমধ্যে শিশুসহ 5 জনক লোক আহত হৈছে। দলঙৰ ৰেলিং ভাঙি এনেদৰে দুৰ্ঘটনাগ্ৰস্ত ট্ৰেভেলাৰখন ওলমি ৰোৱা পৰিলক্ষিত হৈছে। ট্ৰেভেলাৰখনত থকা আৰক্ষীৰ লোকসকলো আহত হয়। নিশা প্ৰায় 8:30 বজাত ঘটনাটো হৈছিলে। নগাঁও দিশৰ পৰা এখন চুইফ্ট গাড়ী আহি আছিলে আৰু বিপৰীত দিশৰ পৰা আহি আছিলে এখন ট্ৰেভেলাৰ। দুইখন মুখামুখি সংঘৰ্ষৰ ফলতে ঘটনাটো সংঘটিত হৈছে। ক'ত হৈছিলে ঘটনাটো? হৈছিলে অৰ্কিড পাৰ্কৰ ওচৰত, কাজিৰঙা। কাজিৰঙা হয়। কিমানজন ইঞ্জুৰ্ড, কেনে কি হ'ল? আমিতো প্ৰায় 5 গৰাকী ছিৰিয়াছ হিচাপত পাইছোঁ। তেওঁলোকক বৰ্তমান লৈ অহা হৈছে আপোনাৰ বেজাবৈষ্ণৱ অসামৰিক চিকিৎসালয় কহৰালৈ। কিমানজন ঢুকাইছে? 1গৰাকী ঢুকাইছে বুলি ডক্টৰে কৈছে। বাকীকেইজনৰ অৱস্থা? আপুনি আইচক্ৰীম খাই ভাল পায় নেকি? যদিহে আপুনি আইচক্ৰীম খাই ভাল পায় তেন্তে আমাৰ এই বাতৰি চোৱাৰ পিছত আইচক্ৰীম খাবলৈ আপুনি 100 বাৰ চিন্তা কৰিব। শোণিতপুৰৰ বালিপৰাৰ এটা আইচক্ৰীম ফেক্টৰীৰ দৃশ্য এয়া। সম্পূৰ্ণ অস্বাস্থ্যকৰ পৰিৱেশত প্ৰস্তুত কৰা হৈছে বালিপৰাৰ এটা ফেক্টৰীত আইচক্ৰীম। ভালুকপুঙৰ বনভোজস্থলীত বিক্ৰী কৰি থকা আইচক্ৰীম খাই 2গৰাকী যুৱতীৰ বমি আৰু পেটৰ বিষ হোৱাৰ পিছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিছে। বনভোজ দলৰ একাংশ সচেতন লোকে আহি আইচক্ৰীমৰ বাকচ খুলি চোৱাত আইচক্ৰীমৰ বাকচত পঁইতা চোৰা দেখাৰ লগে লগে লোকজনক আবদ্ধ কৰি চাৰিদুৱাৰ আৰক্ষীক খবৰ দিয়ে। পিছত তদন্তৰ অন্তত বালিপৰাৰ
সজল গুপ্তাৰ আইচক্ৰীম প্ৰস্তুত কৰা ফেক্টৰীত সোমবাৰে আৰক্ষী আৰু খাদ্য অসামৰিক যোগান বিভাগৰ লোক উপস্থিত হৈ ফেক্টৰীটো সিল কৰাৰ লগতে ফেক্টৰীৰ মালিক সজল গুপ্তাক আটক কৰিছে। ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ এটা দিনহে বাকী। জীয়ৰী বোৱাৰী আইতা সকলো ব্যস্ত এতিয়া ঢেঁকীশালত বনাইছে বিভিন্ন পিঠা জলপান। নুমলীগড়ৰ গ্ৰাম্যাঞ্চলসমূহতো চলিছে ব্যাপক আয়োজন। মৰঙীৰ মটৰ গাঁৱত জীয়ৰী বোৱাৰী আইতা সকলো এতিয়া একেলগ হৈ গাঁৱৰ এঘৰত এনেদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে। একেদৰে গাঁৱৰ যুৱকসকলে উৰুকাৰ নিশা একেলগে এসাঁজ খাবলৈ আনন্দ ফূৰ্তি কৰিবলৈ পথাৰৰ মাজত নিৰ্মাণ কৰিছে ৰংঘৰৰ আৰ্হিত ভেলাঘৰ। ভেলাঘৰৰ বাকৰিতে কঁকাল ঘূৰাই নাচিছে সকলোৱে। হয়, হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো এটা দিন। এতিয়া প্ৰতিজন অসমৰ চহা অসমীয়াৰ এতিয়া ব্যস্ততাৰ অন্ত নাই। দিনে নিশাই লোকসকল ব্যস্ত হৈ পৰিছে হেঁপাহৰ ভোগালীক আদৰাত। আৰু মই বৰ্তমান উপস্থিত আছোঁ মৰঙী মৌজাৰ মটৰগাঁও অঞ্চলত। আৰু মটৰগাঁও অঞ্চলতো এটা ঘৰত দেখিবলৈ পোৱা গৈছে, এনেদৰে মই কেমেৰা পাৰ্চন জানমণি দত্তক দেখুৱাবলৈ ক'ম, মটৰগাঁও অঞ্চলতো এনেদৰে দেখিবলৈ পোৱা গৈছে এঘৰ লোকত ঘৰত এনেদৰে দেখা পোৱা গৈছে এখন ঢেঁকীশালত গাঁৱৰ জীয়ৰী বোৱাৰী লগ হৈ একেলগে বিভিন্ন ধৰণৰ পিঠা পনা প্ৰস্তুত কৰাত তেওঁলোক ব্যস্ত হৈ পৰিছে। পুৱাৰে পৰা এনেদৰে দেখা পোৱা গৈছে এইসকল জীয়ৰী বোৱাৰী এনেদৰে ব্যস্ত হৈ পৰিছে, বিভিন্ন ধৰণৰ পিঠা পনা তেওঁলোকে প্ৰস্তুত কৰিছে। যিহেতু ভোগৰ উৎসৱ ভোগালী আৰু ভোগালীত আচলতে সকলোৰে আনন্দৰ ফূৰ্তিৰে এসাঁজ খাবলৈ এনেদৰে তেওঁলোকে প্ৰস্তুতি চলাই থকা দেখিবলৈ পোৱা গৈছে। মোৰ লগত ইয়াৰ একাংশ স্থানীয় বাইদেউ আছে, মই পোনে পোনে জানিব বিচাৰিম। বাইদেউ, বিহুৰ যোগাৰ কেনেকুৱা? হয়, আমি এয়া বিহু যোগাৰ আমাৰ গাঁৱৰ জীয়ৰী বোৱাৰী আটাইকেইগৰাকী গোট খাই ইয়াতে আমি বিহুৰ যোগাৰ কৰিছোঁ। ভোগালী বিহুৰ এয়া বিহুৰ তিলপিঠা, বৰপিঠা, ঘিলাপিঠা, লাড়ু আদি কৰি আমি ইয়াতে যোগাৰ কৰিছোঁ। আৰু বিহুলৈ মাত্ৰ আৰু দুদিন বাকী, সেয়ে আমাৰ গাঁৱৰ ডেকা যুৱচামে ৰংঘৰ আকৃতিৰ এটি ভেলাঘৰ নিৰ্মাণ কৰিছে। আৰু সেই ভেলাঘৰতে আমি উৰুকা নিশা এসাঁজ মাছে মঙহে খাবলৈ আয়োজন কৰিছোঁ। মই আৰু মোৰ লগত বহুকেইগৰাকী লোক আছে, মই পোনে পোনে কথা পাতিব বিচাৰিম তেওঁলোকৰ লগত। বাইদেউ কি ক'ব, আজি কি কি বনাইছে? আজি ঘিলা পিঠা বনাইছোঁ, নাৰিকলৰ লাড়ু, তিলৰ পিঠা, তেনেকৈ পকা মিঠৈ বনাম। তাৰপিছত এতিয়া সেই পিঠাখিনি খুন্দিয়ে আছোঁ, এতিয়া সেই তিলপিঠা বনাই ভবানে। আৰু গেলৰ পিঠা বনাবলৈও গেলোৱা পিঠা গেলাই থৈছোঁ, আৰু লাড়ু বনাবলৈও কিছুমান আছে, বনাবই লাগিব সেয়া। তাৰপিছত একে বনাই মানে গধূলিলৈ আৰু আকৌ ল'ৰাকেইটাকো অকণমান সহায় সহযোগ কৰি দিবগৈ লাগিব। ল'ৰাহঁতে এবাৰ কি নিৰ্মাণ কৰিছে? এটা ভেলাঘৰ সাজিছে, তেওঁলোকে ৰংঘৰৰ আকৃতিৰে ভেলাঘৰত আহিছে। তাতে আৰু ল'ৰাবিলাকৰ লগত সহযোগ কৰি আমি গাঁৱৰ ডেকা বুঢ়া বয়বস্ত তাৰপিছত গাভৰুৰ ছোৱালী সকলো লগত লগ লৈ পেলাই ভেলাঘৰ সাজিছোঁ। সেয়া ভেলাঘৰে তাতে ৰাতি আৰু উৰুকাৰ দিনা আনন্দ ফূৰ্তি কৰি ভালকে আনন্দ কৰিব আৰু ল'ৰা ছোৱালীবিলাকৰ লগতে লাগে। আৰু এইবাৰ পিঠা কি কি বনাইছে আৰু জলপান কেনেকুৱা প্ৰস্তুত কৰিছে? সান্দহ চিৰা, তেনেকৈ মুড়ি হুৰুম ফুটাইছোঁ, তাৰপিছত আকৌ এনেকৈ আখৈ, তাৰপিছত সান্দহ খুন্দিলোঁ, বৰা সান্দহ, তাৰপিছত চকুৱা সান্দহ, তাৰপিছত আকৌ এনেকৈ তিলপিঠা, ঘিলা পিঠা, গেলোৱা পিঠা, নাৰিকলৰ লাড়ু, তিলৰ লাড়ু, এনেকৈ সকলোতে বনাম আৰু। তাৰপিছত সুতুলি পিঠা, তাৰপিছত আকৌ ফুলা পিঠা, এনেকৈ আৰু বনাই কৰি সকলোকে ৰাইজক এসাঁজ খুৱাম বুলি ভাবিছোঁ আৰু মিলিজুলি আৰু। হয়, নিশ্চয়কৈ এনেদৰে এইসকল চহা অসমীয়া এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে হেঁপাহৰ ভোগালীক আদৰাত। আৰু এনেদৰে দেখা পোৱা গৈছে যদিও ৰাজ্য চৰকাৰে বা স্বাস্থ্য বিভাগে ক'ভিডৰ ৰেচপি জাৰি কৰিছে, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে এইসকল চহা অসমীয়াৰ মাজত হেঁপাহৰ ভোগালীক লৈ ব্যাপক ব্যস্ত। মাত্ৰ দুজামৰ খবৰ, সময় হৈছে এটি বাণিজ্যিক বিৰতিৰ। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কোভিডত আক্ৰান্ত। টুইটযোগে কথা সদৰি কৰিছে ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে। সম্প্ৰতি ঘৰতে আছুতীয়াকৈ আছে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো কৰোনাত আক্ৰান্ত হৈছে। সম্প্ৰতি ঘৰতে আছুতীয়াকৈ আছে ৰাজনাথ সিং। টুইটযোগে কথা সদৰি কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে।
পুনৰবাৰ জনাইছো, বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কোভিডত আক্ৰান্ত। টুইটযোগে কথা তেওঁ সদৰি কৰিছে। সম্প্ৰতি ঘৰতেই আছুতীয়াকৈ আছে ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো কৰোনাত আক্ৰান্ত হোৱাৰ খবৰ। সম্প্ৰতি ঘৰতেই আছুতীয়াকৈ আছে ৰাজনাথ সিং। টুইটযোগে কথা সদৰি কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে আমি জনাইছো যে ভোগৰ বতৰ ভোগালী আৰু ইতিমধ্যে মাজত মাত্ৰ উৰুকালৈ এটা দিনহে বাকী। ভোগালী বিহুক লৈ এতিয়া অসমীয়া ৰাইজে প্ৰস্তুতি তুংগত কৰি তুলিছে। মংগলদৈ বুঢ়াপৰা গাঁৱৰ মহিলাসকলে একেলগে মিলি বিহুৰ প্ৰস্তুতি চলাইছে আৰু বিহুৰ বাবে লাড়ু পিঠা, চিৰা, তিলৰ লাড়ু, নাৰিকলৰ লাড়ু ইত্যাদি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে গাঁওখনৰ মহিলাসকল। এনেদৰে ব্যস্ততা সীমা নাইকিয়া হৈছে তেওঁলোকৰ আৰু সকলোৱে মিলিজুলি নিজৰ বন্ধুবৰ্গৰ সৈতে ভোগৰ ভোগালী উদযাপন কৰিবলৈ সাজু হোৱা পৰিলক্ষিত হৈছে আৰু সকলোৱে মিলি পিঠা পনা বনাত ব্যস্ত হৈ পৰিছে। আগবাঢ়িছে নৱজ্যোতি মহন্তৰ এক ৰিপৰ্ট। হয়, নিশ্চয়কৈ বাপতি সাহোন ভোগালী বিহুক লৈ এতিয়া প্ৰস্তুতি তুংগত উঠিছে অসমীয়া ৰাইজৰ। যিহেতু হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী আৰু তেনে সময়তে মহিলাসকলে তেওঁলোকে পিঠা লাড়ু বনোৱাত ব্যস্ত হৈ পৰিছে। ক্ৰমশঃ ৰমেশে দেখুৱাব এয়া মংগলদৈ গাঁওবুঢ়া পৰা গাঁৱৰ দৃশ্য আৰু এইখন গাঁৱৰ মহিলাসকলে একেলগে তেওঁলোকে পিঠা লাড়ু বনোৱাত ব্যস্ত হৈ পৰিছে। যিহেতু ভোগৰ বিহু আৰু এই ভোগৰ বিহু বুলি কোৱাৰ লগে লগে লাড়ু পিঠাৰ প্ৰস্তুতি কৰা দেখিবলৈ পোৱা যায় আৰু তেনে এক পৰিৱেশেই দেখিবলৈ পোৱা গৈছে এইখন গাঁৱত। কেনেকুৱা প্ৰস্তুতি? আমাৰ প্ৰস্তুতি চলি আছে, সকলোৱে একেলগে লগ লাগি আমি পিঠা পনা সকলোখিনি উপভোগ কৰিছোঁ। লাড়ু বনালোঁ, লাড়ু নাৰিকলৰ লাড়ু বনালোঁ, তিলৰ লাড়ু বনালোঁ, আকৌ আপোনাৰ পকা মিঠৈ বনালোঁ, তিলৰ পিঠা, নাৰিকলৰ পিঠা, তাৰপাছত আপোনাৰ সান্দহ খুন্দিলোঁ। আমি একেলগে এনেকৈ প্ৰস্তুতি চলাই আছোঁ। কৰোনা মহামাৰীৰ কিছু ভয় আছে হয়, কৰোনাৰ কাৰণেতো ভয় আছে সকলোৰে। ভয় শংকাৰ মাজতে সকলোৱে এনেদৰে বিহু ভোগালী বিহু প্ৰস্তুতি হয় হয় বছৰত এবাৰ আহে যিহেতু সকলোৱে একেলগে আমি কৰি আছোঁ। নিশ্চয়কৈ কৰোনা মহামাৰীৰ ভয় শংকাৰ মাজতে কিন্তু ভোগৰ বিহু ভোগালীক লৈ ধৰণে প্ৰস্তুতি তুংগত তুলিছে মহিলাসকলে। যিহেতু মাজত মাত্ৰ এটা দিনহে বাকী, কি ক'ব? আয়োজন চলিয়ে আছে। এয়া আমি পিঠা বনালোঁ, লাড়ু বনালোঁ, তাৰপিছত হয় চুঙা পিঠা বনাব লাগিব, গতিকে আয়োজন কৰি আছোঁ, পুৰিব লাগিব, দেৰিকৈ পুৰিম আৰু। নিশ্চয়কৈ হাৱাই কমিশ্যনৰ মেছেজ দেখুৱাই গৈছে, এয়া লাড়ু বনাইছে, পিঠা বনাইছে তেওঁলোকে। যিহেতু হেঁপাহৰ ভোগৰ বিহু ভোগালী আৰু ভোগৰ বিহু বুলি কোৱাৰ লগে লগে এই ধৰণৰ যি পিঠা লাড়ু বনোৱাত ব্যস্ত হৈ পৰে মহিলাসকল। মাজত যিহেতু মাত্ৰ এটা দিন বাকী, তেনে সময়তে এইসকল মহিলা ব্যস্ত, গাঁওবুঢ়া পাৰ গাঁৱৰ মহিলাসকল পিঠা লাড়ু বনাইছে। হয়, এলাঘৰ একেলগে এসাঁজ খাব লাগিব। হয়, গাঁৱৰ সকলোৱে মিলি পেলাই এসাঁজ খাম বুলি ভাবিছোঁ আৰু। হয়, বহুতো ভয় শংকা আছে, তাৰ মাজতো গাঁৱৰ মানুহখিনিৰ লগত মিলি খাম বুলি ভাবিছোঁ আৰু। নিশ্চয়কৈ দেখুৱাই গৈছোঁ আমি পৰিৱেশটো, যিহেতু হেঁপাহৰ ভোগালী আৰু হেঁপাহৰ ভোগালী বিহু কোৱাৰ লগে লগে এই ধৰণৰ প্ৰস্তুতি দেখিবলৈ পোৱা যায় মহিলাসকলৰ মাজত। সাজু হৈছে লাড়ু পিঠা, বৰপিঠা। যিহেতু ভোগৰ বিহু বুলি কোৱাৰ লগে লগে উৰুকাৰ নিশা এসাঁজ খাবই লাগিব একেলগে, কি কি থাকিব? উৰুকাৰ নিশা হাঁহৰ মাংস, খাহী মাংস, মাছ, সকলো বস্তু থাকিব আৰু। নিশ্চয়কৈ এই ধৰণে হেঁপাহৰ ভোগালী বিহুক লৈ প্ৰস্তুতি কৰিছে অসমীয়া ৰাইজে আৰু তাৰে এক পৰিৱেশ দেখিবলৈ পোৱা গ'ল। ফালে গোৱালপাৰা লক্ষীপুৰতো চলিছে ভোগালী বিহুৰ প্ৰস্তুতি। চকেয়া ভাষা গাঁৱৰ ৰাইজে নিৰ্মাণ কৰিছে ভেলাঘৰ। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ বাবে কৰিছে আয়োজন। বিহুৰ আনন্দত মতলীয়া ডেকা গাভৰুকে ধৰি সকলো। আগবাঢ়িছো গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ এক ৰিপৰ্ট। ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী। এতিয়া ৰাজ্যজুৰি চলিছে ভোগৰ উৎসৱ ভোগালী বিহুক আদৰাই ব্যাপক প্ৰস্তুতি আৰু পিছ পৰি থকা নাই গোৱালপাৰাও। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ চকেয়াবাৰীত। এই চকেয়াবাৰীত দেখা গৈছে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি ভেলাঘৰ।
নিউজ এইটিন নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো ইতিমধ্যে বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী। এটা কণ কণ ল'ৰা ছোৱালীসকলে ইতিমধ্যে ব্যস্ত হৈ পৰিছে ভেলাঘৰ নিৰ্মাণ কৰাত, কিয়নো উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ বাবে এনেধৰণৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছে। প্ৰতি বছৰে তেওঁলোকে ৰাইজক চমক দিয়াৰ বাবে এনেধৰণৰ বিভিন্ন আৰ্হিত তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰা এই বছৰ দেখা গৈছে। এক আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি ভেলাঘৰটো, মূল্য এতিয়া স্থানীয় লগতে পোনে পোনে জানিব বিচাৰে। তাৰমানে আপোনাক কথা কৈছোঁ, বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী, কেনেকুৱা প্ৰস্তুতি কেনেকুৱা আপোনাৰ? আমাৰ প্ৰস্তুতি একমাহৰ পৰা চলি আছে, বৰ্তমান এতিয়ালৈকে চলি আছে। হ'ব আৰু উৰুকাৰ আগত চব কমপ্লিট হ'ব আমাৰ কামটো, কৰি আছো বৰ্তমান। উৰুকাৰ নিশা কি গোটেই গাঁওখনৰ ৰাইজে খাব নেকি? গোটেই গাঁৱৰ ৰাইজ আৰু যি মানুহ আহে, সকলোৱে আহে, যি মানুহ চাবলৈ আহে সিহঁতকো খুৱাওঁ আমি, চবকে মিলি খুৱাওঁ একদম। প্ৰতি বছৰে আপোনালোকে? প্ৰতি বছৰে, আমি আমাৰ ছয় সাত বছৰ হ'ল ৰানিং বৰ্তমান। কিমান টকা খৰচ হৈছে আপোনালোকৰ এইটো? এতিয়া ভোজ ভাত খোৱা মেলি যদি আমি ধৰোঁ 50,000 যায়, আমাৰ ইষ্টিমেট আৰু কি 50,000 যায়। নিশ্চয়কৈ ক'ব লাগিব 50,000 খৰচ কৰি পেলাই তেওঁলোকে আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি ভেলাঘৰটো। আৰু গোৱালপাৰা জিলাৰ বিভিন্ন অঞ্চলত দেখা যায় এনেধৰণৰ ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰে গোৱালপাৰা জিলাৰ ডেকা গাভৰু বৃদ্ধা পুৰুষ মহিলাসকলে, কিয়নো উৰুকাৰ নিশা লগে ভাগে এসাঁজ খোৱাৰ বাবে এনেধৰণৰ আনন্দ ফূৰ্তি কৰি খোৱাৰ বাবে এনেধৰণৰ তেওঁলোকে বিহুৰ প্ৰাক্ষণত এনেধৰণৰ দেখা যায় ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰে। মূলত কিছুমান স্থানীয় লগতে পোনে পোনে জানিব বিচাৰিম। তাৰ মানে আপোনাৰ কাৰণে কেনেকুৱা ব্যস্ত, কেনেকুৱা বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী? ব্যস্ত সকলোৰে ব্যস্ত হৈ আছে এতিয়া বৰ্তমান, ব্যস্ততো আমি গোটাই মিলিখিনি কৰি আছোঁ। উৰুকাত উৰুকাৰ নিশা খাব একেলগে? অঁ, গোটাইকেইটাই খাব, হাঁহে মাহে এসাঁজ খাব? অঁ, গোটাই হাঁহ মুৰ্গী যোৱা যিমান আছে আৰু সকলোৱে মিলি, সকলোৱে মিলি গোটাই মানুহ মিলি। নিশ্চয়কৈ ক'ব লাগিব সকলোৰে মনত আনন্দ বিৰাজ কৰিছে, কিয়নো বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী, উৰুকাৰ নিশা এনেধৰণৰ লগে ভাগে এসাঁজ হাঁহে মাহে এসাঁজ খোৱাৰ বাবে এনেধৰণৰ প্ৰস্তুতি আয়োজন কৰিছে। নিউজ এইটিন নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ, গোৱালপাৰা জিলাৰ যি চকীয়াবাৰী গাঁৱৰ পৰা দেখুৱাই আছোঁ, আটক ধুনীয়াকৈ সজাই পৰাই তুলিছে যি ভেলাঘৰ। আৰু প্ৰতি বছৰে দেখা যায় এনেধৰণৰ বিভিন্ন আৰ্হিত ৰাইজক চমক দিয়াৰ বাবে তেওঁলোকে এনেধৰণৰ ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰে। মই পুনৰ কৈছোঁ, ভোগৰ উৎসৱ ভোগালী বিহুলৈ মাজত মাত্ৰ এটা দিন বাকী। এতিয়া ৰাজ্যজুৰি চলিছে ভোগৰ উৎসৱ ভোগালী বিহু আদৰৰ ব্যাপক প্ৰস্তুতি, আৰু গোৱালপাৰা জিলাৰ পিছপৰি থকা নাই, আমি দেখুৱালোঁ গোৱালপাৰা জিলাৰ। ফালে নুনমাটি শোধনাগাৰৰ মূল প্ৰৱেশদ্বাৰত প্ৰতিবাদী কাৰ্যসূচী শ্ৰমিকৰ প্ৰাপ্যৰ দাবীত গুৱাহাটী শোধনাগাৰৰ শ্ৰমিকসকলে কপাই তুলিলে গুৱাহাটী শোধনাগাৰ চৌহদ। ইউনাইটেড ৱৰ্কমেন ইউনিয়নৰ উদ্যোগত গুৱাহাটী শোধনাগাৰৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত আয়োজন কৰা ধৰ্ণা কাৰ্যসূচীত প্ৰায় 100 শ্ৰমিকে ভাগ লৈ সাব্যস্ত কৰে প্ৰতিবাদ। শ্ৰমিকৰ প্ৰাপ্য মজুৰি বিচাৰি দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। আৰু ইয়াৰ লগতে সময় হৈছে লাইভ আৱাৰৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।